পৈতৃক সম্পত্তি হিচাপে যদি আপুনি 10-15 বিঘা মাটি লাভ কৰিছে তেনেহ'লে আপুনি খেতিত মনোনিৱেশ কৰা উচিত। আপুনি যদি চৰকাৰী চাকৰি নোপোৱাৰ কাৰণে হতাশ হৈ বহি আছে, বিজনেছ কৰিবলৈ মূলধন নোহোৱাৰ কাৰণে যদি আপুনি হতাশ হৈ বহি আছে তেনেহ'লে আপুনি চিন্তা নকৰিব। আপোনাৰ সেই 10-15 বিঘা মাটিত ভালদৰে কৃষি কাৰ্যত মনোনিৱেশ কৰিলে আপুনি এজন ভাল চাকৰিয়ালতকৈ অধিক উপাৰ্জন কৰিবলৈ সক্ষম হ'ব। নমস্কাৰ, মোৰ নাম মানৱজ্যোতি গগৈ। স্বাগতম জনাইছোঁ আপোনালোকৰ জীৱন, জীৱিকা আৰু সাফল্যৰ বাবে উৎকৃষ্টতম প্লেটফৰ্ম দ্য পাৰ্চনেল ইকনমিলৈ। পৃথিৱীত মানুহ থকালৈকে খাদ্যৰ প্ৰয়োজন হ'ব আৰু খাদ্যৰ প্ৰয়োজন যেতিয়ালৈকে এই পৃথিৱীত থাকিব, খেতিয়কৰ চাহিদাও তেতিয়ালৈকে থাকিব। খেতি মানে কেৱল আমি ধান খেতিৰ কথা কোৱা নাই, কাৰণ অসমৰ গ্ৰাম্য পৰম্পৰাত খেতি বুলিলে মানুহে ধান খেতিৰ কথা বুজে আৰু ধান খেতিৰ পৰা তেওঁলোকে বেছি উপকৃত হ'ব নোৱাৰাৰ কাৰণে আজিকালি বহুতে ধান খেতি কৰিবলৈ বাদ দিছে। সেয়া একেবাৰে ভাল কথা নহয়। খেতি আমি কৰিবই লাগিব। পৃথিৱীৰ মানুহক খাদ্যৰ প্ৰয়োজন। আজি শ্ৰীলংকাত খাদ্য সংকটৰ কথা সকলোৱে দেখিছে। পৃথিৱীত বিভিন্ন সময়ত খাদ্য সংকটে দেখা দি আহিছে, কাৰণ মানুহৰ জনসংখ্যা বৃদ্ধি হৈ যোৱাৰ লগে লগে খাদ্য সংকটৰ নিচিনা সমস্যাও উদ্ভৱ হৈ থাকিব। গতিকে সেই সমস্যাৰ পৰা পৰিত্ৰাণ মানুহক কোনে দিব? খেতিয়কসকলে। গতিকে খেতিয়কসকলক আমি সন্মান কৰা উচিত, খেতিয়কসকলক আমি পূজা কৰা উচিত। খেতিয়কসকলেই আমাক বচাই আছে। গতিকে তেনেকুৱা এটা সন্মানীয় কামক আমি গুৰুত্ব দিয়া উচিত। 10-15 বিঘা মাটি আমি এনেই পেলাই থৈ দিয়াতকৈ তাত আমি যদি শাক পাচলিৰ খেতি কৰোঁ তেনেহ'লে আপুনি এজন চৰকাৰী চাকৰিয়ালতকৈ অধিক উপাৰ্জন কৰিব পাৰিব। আপুনি জৈৱিক পদ্ধতিৰে খেতি কৰা আৰম্ভ কৰক। প্ৰথমে সৰুকৈ আৰম্ভ কৰক। প্ৰথমতে আৰম্ভণিতে কমকৈ আৰম্ভ কৰক। আপুনি মাহ, সৰিয়হ, অন্যান্য শাক পাচলি, আলুৰ খেতি, পিঁয়াজৰ খেতি, এইবিলাক আপুনি কৰিব পাৰে। ফ্ৰেঞ্চ বিন, দাংবড়ি, জলকীয়া, কবি, লাও, কোমোৰা, এইবিলাকৰ খেতি যদি আপুনি ভালদৰে জৈৱিক সাৰ প্ৰয়োগ কৰি সুন্দৰভাৱে যদি বৈজ্ঞানিক পদ্ধতিৰে কৰে তেনেহ'লে আপুনি তাৰ পৰা উপকৃত নোহোৱাৰ কোনো কাৰণেই নাথাকে। আৰু আজিকালি আপুনি বিকিবৰ কাৰণে চিন্তা কৰাৰ প্ৰয়োজন নাই। আপোনাৰ ঘৰৰ পৰা বেপাৰী আহি লৈ যাব। 12 মাহে আপুনি উৎপাদন কৰক, 12 মাহে আপুনি উপাৰ্জন কৰিব পাৰিব। আপুনি ঘৰত বহি, ঘৰত কাম কৰি, ঘৰৰ বাৰীত কাম কৰি, মাটিৰ সৈতে আপুনি খেলি সেইখিনি টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ব। বছৰি যদি আপুনি 3-4 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে তেন্তে কোনো বেয়া কথা নহয়। আৰু 10-15 বিঘা মাটিত 3-4 লাখ টকা এটা সহজ কথা। আপুনি তাতকৈ বেছি উপাৰ্জন কৰিব পাৰে। আপুনি কেনেকৈ খেতি কৰিব সেয়া আমি ক'ব নোৱাৰোঁ। সেয়া আপুনি এজন কৃষি বিষয়াৰ সৈতে কথা পাতক, অভিজ্ঞ ব্যক্তিৰ সৈতে কথা পাতক, যিসকলে ইতিমধ্যে খেতি কৰিছে, খেতিত উপকৃত হৈছে, ছাকচেছফুল হৈছে, তেওঁলোকৰ সৈতে কথা পাতক, শিকক। শিকি আপোনালোকে আৰম্ভ কৰক। আমি কেৱল বাৰ্তাবাহক, আমি হৈছে জীৱনৰ পথ প্ৰদৰ্শক। আপোনালোকে তাত যুদ্ধ কৰা, সেই পথত আপোনালোকে খোজ কৰা, এইখিনি আপোনালোকৰ দায়িত্ব। আমি আপোনালোকক পথ দেখুৱাই দিছোঁ যে খেতিও আপোনালোকৰ জীৱন নিৰ্মাণৰ তথা ব্যক্তিগত অৰ্থ নিৰ্মাণৰ এক শক্তিশালী পথ হ'ব পাৰে। গতিকে খেতিক অৱজ্ঞা নকৰি আমি অসমীয়াসকলে, খিলঞ্জীয়া অসমীয়াসকলে খেতিত ধৰিব লাগে। বজাৰ আমাৰ, পথাৰ আমাৰ। গতিকে আমি অসমীয়াসকলে এই কৃষি বিপ্লৱ আনিব লাগিব। আমি বাৰীৰ পাছফালে পৰি ৰোৱা মাটিখিনি এনেই পেলাই থ'লে নহ'ব। আমি তাত শাক পাচলিৰ খেতি কৰিব লাগিব আৰু সেই শাক পাচলিৰ খেতি কৰি আমি তাক বিক্ৰী কৰিব লাগিব, বজাৰলৈ লৈ যাব লাগিব। আৰু যিমানেই আমি উৎপাদন বঢ়াম, ফচল বঢ়াম, সিমানেই আমাৰ মূল্য বৃদ্ধি হ্ৰাস পাব। আজি মূল্য বৃদ্ধি হোৱাৰ কাৰণ কি? কাৰণ আমাৰ প্ৰডাকশ্যন নাই। প্ৰডাকশ্যন নোহোৱাৰ কাৰণে তেলৰ দাম বাঢ়িছে। আমি যদি প্ৰডাকশ্যন কৰোঁ, আমি যদি ঘৰতে উৎপাদন কৰোঁ, ঘৰৰ সৰিয়হ ব্যৱহাৰ কৰোঁ, অট'মেটিক তেলৰ দাম কমি আহিব। গতিকে দ্য পাৰ্চনেল ইকনমি তৰফৰ পৰা আমি সকলোকে অনুৰোধ কৰিছোঁ, যিসকলৰ মাটি বাৰী আছে, বৃহৎ পৰিমাণৰ মাটি বাৰী আছে, তেওঁলোকে যাতে খেতি বাতিত মনোনিৱেশ কৰে, তেওঁলোকে খেতি বাতিত মনোনিৱেশ কৰিব পাৰে। টকাৰ কাৰণে অন্যান্য পথবিলাকত হাহাকাৰ কৰি থকাৰ কোনো প্ৰয়োজন নাই।